নমস্কাৰ বন্ধুসকল, মোৰ এটি অন্য ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি ব্লগটো হ'বলৈ গৈ আছে বিহুৰ ওপৰত। আৰু আজি প্ৰথম যাম নাৰেঙ্গী পাথৰকুৱাৰীৰ ৰূপালী জয়ন্তী বৰ্ষৰ বিহু সমিতিৰ আজি যি সাংস্কৃতিক শোভাযাত্ৰা আছে প্ৰথম তালৈ যাম। তাৰপিছত যাম আজাৰা আজাৰা বিহু সমিতিলৈ যাম। আৰু ইয়াৰ ৰাকেশ সেনৰ প্ৰগ্ৰেম, ৰাকেশ সেনৰ প্ৰগ্ৰেম আহিছে আজাৰত। আজাৰত চাওঁ কি মানুহক পুৰা বিষয় হৈ আছে। Thank you.
ৰাকেশ জীয়ানৰ প্ৰগ্ৰাম ফেক কৰি পোনে পোনে আহি আছো আজাৰ পৰা আৰু ভিডিঅ'টো আজি ইয়াতে এণ্ড কৰিব ওলাইছোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। পূৰা বৰষুণ পৰিছে, ঘৰলৈ যাওঁ।